ছাত্ৰ ছাত্ৰীসকল মই ইতিমধ্যে কৈছিলোঁ যে আমি স সম্বন্ধ দুটা পদ্ধতিৰে গণনা কৰিব লাগে এটা হ'ল প্ৰকীৰ্ণ চিত্ৰ পদ্ধতি আৰু আনটো হ'ল কালপিয়েৰচনৰ স সম্বন্ধ গুণাংক পদ্ধতি কাল পিয়েৰচনৰ কাৰ্ল কট ল উপদৰেখ কাৰ্ল পিয়েৰচনৰ পদ দীৰ্ঘিকাৰ সন্ত্যেষ্ট এ কাৰ পিয়েৰচনৰ স সম্বন্ধ গুণাংক পদ্ধতি এতিয়া ইতিমধ্যে আগৰ ভিডিঅ'টোত প্ৰকীৰ্ণ চিত্ৰ পদ্ধতিৰে কেনেকৈ স সম্বন্ধৰ বিষয়ে ধাৰণা লাভ কৰিব পাৰি সেয়া আলোচনা কৰিলোঁ ইয়াত মই কাল্পিয়েচনৰ স সম্বন্ধ গুণাংক পদ্ধতিৰে কেনেকৈ স সম্বন্ধ গুণাংশ নিৰ্ণয় নিৰ্ণয় কৰিব পাৰি সেইটো দেখুৱাব খুজিছোঁ ইয়াত চোৱা ইয়াত তিনিটা সূত্ৰ আছে এই প্ৰথমটো হ'ল প্ৰত্যক্ষ পদ্ধতি ইয়াত কি কৰা হয় এইটো সূত্ৰ প্ৰয়োগ কৰা হয় এন চামেচন এক্স ইন টু ৱাই মাইনাছ ছামেচন এক্স ছামেশ্যন ৱাই ডিভাইডেড বাই এন ছামেচন এক্স স্কোৱাৰ মাইনাছ উইডিন বেকেট ছামেচন এক্স হোল্ডিং স্কোৱাৰ ওপৰত স্কোৱাৰ ৰুট থাকিব নেক্সট আকৌ স্কোৱাৰ ৰুট এন তলত থাকিব এন ছামেশ্যন ৱাই স্কোৱাৰ মাইনাছ ছামেশ্যন ৱাই হোল থিং স্কোৱাৰ গতিকে ইয়াত তোমালোকে এই ধৰণটো চাই লোৱা মনত ৰাখিবলৈ ইমান অসুবিধা অকণো নাই ইয়াৰ পাছৰ পদ্ধতিটোত কি হৈছে যে আমি এইটো হ'ল প্ৰকৃত মাধ্যপদ্ধতি আমি ইয়াত এক্স ৱাই ডাইৰেক্ট নলওঁ এক্স ৱাই ডাইৰেক্ট নলয় কি কৰোঁ এক্সৰ পৰা ইয়াৰ মাধ্য বিয়োগ কৰোঁ এক্সৰ মাধ্য বিয়োগ কৰোঁ ৱাইৰ পৰা ৱাইৰ মাধ্য বিয়োগ কৰোঁ যেতিয়া বিয়োগ কৰোঁ অৰ্থাৎ ইয়াৰ যিহেতু পাৰ্থক্যটো লওঁ পাৰ্থক্যটো ল'লে আমি ইয়াত স্মল এক্স লিখোঁ ওপৰত আমি এক্স আৰু ৱাই কেপিটেল লিখিছোঁ মন নকৰিবা যেতিয়া আমি বিচ্ছুতি লৈ লওঁ প্ৰকৃত মাধ্যৰ পৰা বিচ্ছুতি লওঁ যে এই এক্সৰ মানটো ডাইৰেক্ট লোৱা নাই তাৰ পৰা আমি মাধ্য বিয়োগ কৰি কৰি লৈছোঁ যেতিয়া এনেকৈ লওঁ তেতিয়া বিচ্ছুটিৰ মান লোৱা বুলি কোৱা হয় তেতিয়া এক্স টু স্মল এক্স লিখোঁ আৰু ৱাই টু স্মল ৱাই লিখোঁ গতিকে ইয়াত স্মল এক্স ছামেশ্যন স্মল এক্স স্মল ৱাই ডিভাইডেড বাই ৰুট ৰুট ছামেশ্যন এক্স স্কোৱাৰ আকৌ আণ্ডাৰ ৰুট ছামেশ্যন ৱাই স্কোৱাৰ এইটো হ'ল ইয়াত এটা হেৰি আছে ছামেচন চিন আছে এইটো হ'ল প্ৰকৃত মাধ্যপদ্ধতি প্ৰকৃত মাধ্যপদ্ধতি এইকাৰণে কৈছোঁ যে ইয়াত আমি এক্স আৰু ৱাই প্ৰত্যক্ষভাৱে নলয় আমি এক্স আৰু ৱাইৰ পৰা ইহঁতৰ মাধ্যম বিয়োগ কৰি সেই বিয়োগ ফলখিনিহে লৈছোঁ তাৰপিছত অভিগৃহীত মাধ্যপদ্ধতি এই পদ্ধতিটো আৰু প্ৰত্যক্ষ পদ্ধতি আৰু অভিগত পদ্ধতিৰ সূত্ৰৰ মাজত বিশেষ পাৰ্থক্য নাই তাত য'ত এক্স আছে ইয়াত ডি এক্স আৰু য'ত ৱাই আছে তাত ডি ৱাই লিখিছোঁ মাত্ৰ চোৱা এইটো এইটো পদ্ধতিত এই সূত্ৰটোত য'ত এক্স আছে ইয়াত তাত ডি এক্স আছে আৰু তাত য'ত ৱাই আছে ইয়াত ডি ৱাই আছে বাকী সূত্ৰটো সম্পূৰ্ণ একে এতিয়া প্ৰশ্ন হ'ল ডি এক্স মানে কি ডি এক্স মানে হ'ল এক্স মাইনাছ এ এক্স আমি যেনেকৈ অভিজ্ঞত মাধ্যপদ্ধতি আমি অভিজ্ঞত মাধ্যপদ্ধতিত কি কৰিছিলোঁ যে আমি এক্সৰ পৰা এটা আনুমানিক মাধ্য বিয়োগ কৰি দিওঁ আনুমানিক মাধ্যমটো বিয়োগ কৰিলে যিটো থাকে তাৰ নাম দিওঁ ডি এক্স ডি এক্স মানে দুটা নহয় আকৌ দেই ডি এক্স মানে এটা আখৰি এক্সটো সৰুকৈ এতিয়া ঠিক তেনেকৈ ডি ৱাই মানে হ'ল ৱাই মাইনাছ এ ৱাই আমি যিহেতু দুটা ছিৰিজ পাইছোঁ গতিকে এক্স ছিৰিজত এক্সৰ এটা আনুমানিক মাধ্য ল'ম সেইটো এক্সৰ পৰা বিয়োগ কৰিম আৰু তাৰ নাম দিছোঁ ডি এক্স আৰু ঠিক তেনেকৈ ৱাই চিৰিজত ৱাইৰ এটা আনুমানিক মাধ্য ল'ম আৰু তাৰ নাম দিছোঁ এ ৱাই আৰু ৱাইৰ পৰা এ ৱাই আনুমানিক মাধ্যটো বিয়োগ কৰি যিটো বিয়োগ ফল পাম সেইটো নাম দিছোঁ ডি ৱাই গতিকে এই সূত্ৰকেইটা জানিলেই নহ'ব সূত্ৰকেইটাৰে অংক কেনেকৈ কৰে সেইটো জানিলে তোমালোকে বেছি বুজি পাবা বেছি ভালকৈ বুজি পাবা এতিয়া আমি অংক কৰি দেখুৱাম এক নম্বৰ প্ৰথম অংকটোলৈ অহা মই আমাৰ কিতাপখনৰ পৰাই দেৱজ্যোতি শইকীয়া আৰু মোৰ যিখন ডিগ্ৰী পৰ্যায়ৰ কিতাপ আছে তাৰ পৰাই দেখুৱা খুজিছোঁ এটা অংক আছে এক্স এক্সৰ মানসমূহ দিয়া আছে টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট আৰু ৱাইৰ মানখিনি দিয়া আছে ফ'ৰ ছেভেন এইট নাইন টেন ফ'ৰটিন এইটিন গতিকে এইটো এই অংকটো আমাক কৰিবলৈ দিছে আৰু কৈছে যে কাল্পেশ্যনৰ স সম্বন্ধৰ গুণাংক নিৰূপণ কৰা এতিয়া আমি ইয়াত প্ৰত্যক্ষ পদ্ধতি প্ৰয়োগ কৰিম প্ৰত্যক্ষ পদ্ধতি প্ৰয়োগ কৰিবলৈ তোমালোকৰ সূত্ৰটো নিশ্চয় মনত আছে এইটো সূত্ৰ প্ৰত্যক্ষ পদ্ধতিৰ সূত্ৰটো এটো এন ছামেশ্যন এক্স ৱাই মাইনাছ ছামেচন এক্স ছামেশ্যন ৱাই ডিভাইডেড বাই এন ছামেশ্যন এক্স ডিভাইডেড বাই আণ্ডাৰ ৰুট মানে ৰুটৰ তলত এন ছামেশ্যন এক্স স্কোৱাৰ মাইনাছ উইডিন বেকেট ছামেশ্যন এক্স হোল্ডিং স্কোৱাৰ আকৌ আণ্ডাৰ ৰুট এন ছামেচন ৱাই স্কোৱাৰ মাইনাছ উইডিন বেকেট ছামেশ্যন ৱাই হোল্ডিং স্কোৱাৰ গতিকে ইয়াৰ এতিয়া আমি যদি চাওঁ যে প্ৰথমে আমাক কি লাগিব যে এক্স আৰু ৱাইৰ পূৰণ ফল লাগিব তাৰপিছত এক্স চিৰিজৰ যোগফ ফল লাগিব ছামিচন এক্স তাৰপিছত ৱাই ছিৰিজৰ যোগফ ফল লাগিব তাৰপিছত কি লাগিব এক্সৰ বৰ্গ কৰি তাৰ যুগ ফল লাগিব আকৌ দ্বিতীয়তে লাগিব ৱাইৰ বৰ্গ কৰি তাৰ যোগফল লাগিব এতিয়া প্ৰথমে আমি সেইকাৰণে এই এক্স ৱাই পাইছোঁ মানে এক্স আৰু ৱাইৰ পূৰণ ফলখিনি নিৰূপণ কৰিছোঁ আৰু যিহেতু ছামিচন এক্স ৱাই আছে পূৰণফলখিনি নিৰূপণ কৰাৰ পাছত আমি চামেচন এক্স পাই মানে এই এই পূৰণফলখিনিৰ পৰা যোগ ফলটো নিৰূপণ কৰিছোঁ গতিকে এইখিনি আন একো নহয় দুই চাৰিগুণ আঠ তিনি সাত গুণ একৈছ চাৰি আঠ গুণ বয়ত্ৰিছ তেনেকৈ আমি পূৰণ ফলখিনি উলিয়াইছোঁ ইয়াত হ'ল এক্স স্কোৱাৰ গতিকে এই এক্সক বৰ্গ কৰিছোঁ দুই দুগুণ চাৰি তিনি তিনিগুণ ন চাৰি চাৰিগুণ ষোল্ল পাঁচ পাঁচগুণ পঁচিছ গতিকে ইয়াত এক্সক বৰ্গ কৰিছোঁ আৰু ইয়াত ইয়াত কি কৰিছোঁ ৱাইক বৰ্গ কৰিছোঁ ৱাইক বৰ্গ কৰিছোঁ চাইছে এইগুণ ষোল্ল সাত সাত গুণ ঊনপঞ্চাছ আঠ আঠগুণ চৌষষ্ঠি এই চিৰিজত ৱাই বৰ্গ কৰিছোঁ আৰু প্ৰত্যেককে যোগ কৰিছোঁ কাৰণ আমি ফৰ্মুলাটো চাম প্ৰত্যেকৰে যোগ ফল বিচাৰিছে ইয়াত বিচাৰিছে ছামেচন এক্স গতিকে আমি এই চিৰিজটো এই কলমটো আমি যোগ কৰি ছামিচন এক্স পাইছোঁ ইয়াত বিচাৰিছে ছামেচন ৱাই এই কলমটো যোগ কৰি আমি এই ছামিচন ৱাইটো পাইছোঁ ইয়াত বিচাৰিছোঁ ছামেচন এক্স ৱাই এই কলমটো যোগ কৰি পেলাই আমি ছামেচন এক্স ৱাই পাইছোঁ আকৌ ইয়াত বিচাৰিছে ছামেচন এক্স স্কোৱাৰ গতিকে এইখিনি যেতিয়া আমি যোগ কৰিম তেতিয়া আমি পাম ছামিচন এক্স স্কোৱাৰ আকৌ ইয়াত বিচাৰিছোঁ ছামিচন ৱাই স্কোৱাৰ আৰু এইখিনি যেতিয়া যোগ কৰিম আমি তেতিয়া পাম ছামিচন ৱাই স্কোৱাৰ এতিয়া চোৱা ইয়াৰ এই বেকেটৰ ভিতৰত ছামিচন এক্স ছামিচন এক্স মানে থাৰ্টি ফাইভ গতিকে আমি ইয়াত থাৰ্টি ফাইভ বহাব লাগিব আৰু ইয়াত এইটো বেকেটৰ ভিতৰত ছামিচন ৱাই ছামিচন ৱাই মানে ছেভেণ্টি ইয়াত ছেভেণ্টি বঢ়াব লাগিব গতিকে আমি মানখিনি নেক্সট আমি মানখিনি বহুৱাই দিছোঁ এনৰ মান হ'ল সাত ইয়াত সাতটা আছে ৰাখি দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ইয়াত সাতটা ৰাখি আছে গতিকে এনৰ মান হ'ল সাত আৰু ছামেচন এক্স ৱাইৰ মান হ'ল চাৰিশ আঠ গতিকে চাৰিশ আঠটো বহুৱাই দিছোঁ আৰু ছামেচন এক্সৰ মান হ'ল থাৰ্টি ফাইভ থাৰ্টি ফাইভ বহুৱাইছোঁ ছামিচন ৱাইৰ মান হ'ল ছেভেণ্টি ছেভেণ্টি ফাইভ বহুৱাইছোঁ আৰু প্ৰশ্নমতে ইয়াত এটা মাইনাছ চিন আছে গতিকে আমি মাইনাছ চিনটো বহুৱাই দিছোঁ এতিয়া ইয়াত আমাৰ কি হ'ল ঠিক তলত তেনেকৈ ছামিচন এক্স স্কোৱাৰ আমি ইয়াত কিমান পাইছোঁ দুশ তিনি গতিকে দুশ তিনিটো বহুৱাইছোঁ ছামিচন ৱাই স্কোৱাৰ কিমান পাইছোঁ আমি আঠশ ত্ৰিছ আঠশ ত্ৰিছটো বহাইছোঁ আৰু ছামিচন এক্স কিমান আছে থাৰ্টি ফাইভ আছে গতিকে থাৰ্টি ফাইভ বহুৱাইছোঁ ছামিচন ৱাই কিমান আছে ছেভেণ্টি আছে গতিকে আমি ছেভেণ্টি বহুৱাইছোঁ এইখিনি বহুৱাই দি এই সাতেৰে চাৰিশ আঠশ আঠক পূৰণ কৰোঁতে আঠাইছশ ছাপন্ন হৈছে আৰু পঁয়ত্ৰিশে সত্তৰক পূৰণ কৰোঁতে পঁচিছ চৌবিছশ পঞ্চাছ হৈছে এতিয়া আমি এইটোৰ পৰাই এইটো বিয়োগ কৰিলে চাৰিশ পোন্ধৰ পাম আৰু তৰত সাতেৰে দুশ তিনিক পূৰণ কৰোঁতে চৈধ্যশ একৈছ হৈছে আৰু পঁয়ত্ৰিছক স্কোৱাৰ কৰোঁতে বাৰশ পঁচিছ হৈছে ইয়াত তেনেকৈ সাতেৰে আঠশ ত্ৰিছক পূৰণ কৰোঁতে পাঁচ হাজাৰ আঠশ দহ হৈছে আৰু সত্তৰক স্কোৱাৰ কৰোঁতে চাৰি হেজাৰ নশ হৈছে গতিকে ইয়াত আমি ওপৰত কি পালোঁ ইয়াৰ পৰা আঠাইছশ ছাপন্নৰ পৰা চাৰ দুহেজাৰ চাৰিশ পঞ্চাছ বিয়োগ কৰোঁতে চাৰিশ পোন্ধৰ থাকিলে আৰু ইয়াত দুয়োটা বিয়োগ ফল পালোঁ চৈধ্যশ একৈছৰ পৰা বাৰশ পঁচিছ বিয়োগ কৰোঁতে আমি এশ ছয়ান্নব্বৈ পালোঁ আৰু পাঁচ হাজাৰ এশ দহৰ পৰা চাৰি হাজাৰ নশ বিয়োগ কৰোঁতে আমি নশ দহ পালোঁ এতিয়া পাছৰটো ষ্টেপত আমি এই দুয়োটা পূৰণ কৰি দিলোঁ এই পূৰণ কৰাৰ পাছত ইয়াত আমি বৰগমূল উলিয়ালোঁ বৰগমূল বৰগমূল উলিয়ালত আমি পালোঁ ফ'ৰ ফ'ৰ টুৱেণ্টি টু পইণ্ট থ্ৰী থ্ৰী আৰু এই ফ'ৰ টুৱেণ্টি টু পইণ্ট থ্ৰী থ্ৰীৰে চাৰিশ পোন্ধৰ গ্ৰহণ কৰি দিলোঁ আমি কি পালোঁ জিৰ' পইণ্ট নাইন এইট মই আকৌ দেখুৱাই দিছোঁ যে চাৰিশ পোন্ধৰ আমি আঠাইছশ ছাপনৰ পৰা দুহেজাৰ চাৰিশ পঞ্চাছ বিয়োগ কৰোঁতে চাৰিশ পোন্ধৰ পালোঁ আৰু চৈধ্যশ একৈছৰ পৰা বাৰশ পঁচিছ বিয়োগ কৰোঁতে আমি পালোঁ নশ দহ পাঁচ হাজাৰ আঠশ দহৰ পৰা চাৰি হাজাৰ নশ বিয়োগ কৰোঁতে আমি পালোঁ নশ ই নহয় মই আকৌ ভুলকৈ কৈছোঁ আকৌ কৈছোঁ চৈধ্যশ একৈছৰ পৰা বাৰশ পঁচিছ বিয়োগতে আমি পালোঁ ওৱান নাইণ্টি ছিক্স আৰু পাঁচ হাজাৰ আঠশ দহৰ পৰা চাৰি হাজাৰ নশ বিকতে আমি পালোঁ নাইন টেন নাইন হাণ্ড্ৰেড টেন এতিয়া ওৱান নাইনটি ছিক্স আৰু নাইন হাণ্ড্ৰেড টেন পূৰণ কৰি দিলোঁ সোতৰ হাজাৰ এক লাখ আঠসত্তৰ হাজাৰ তিনিশ ষাঠি পালোঁ ইয়াৰ বৰগমূল উলিয়ালোঁ চাৰিশ বাইছ দশমিক তিনি তিনি পালোঁ আৰু এই চাৰিশ বাইছ দশমিক তিনি তিনিৰে চাৰিশ পোন্ধৰ গ্ৰহণ কৰি দিলোঁ আমি পালোঁ জিৰ' পইণ্ট নাইন এইট এতিয়া আমি এই জিৰ' পইণ্ট নাইন এইটটো কিন্তু পইণ্ট চৰি ওৱানৰ সমান পইণ্ট নাই ওৱানৰ সমান গতিকে আমি গম পালোঁ যে এক্স আৰু ৱাইৰ মাজত উচ্চ ধনাত্মক স সম্বন্ধ আছে